নমস্কার, আপোনালোকে চাই আছে দ্য ক্রস কারেন্ট ষ্টুডিঅ'ত, মই মনীষা। এই মুহূৰ্তত লৈ আহিছোঁ এক ডাঙৰ খবৰ, যিটো খবৰে আজি সমগ্ৰ দেশ জোকাৰি গৈছে, যিটো দৃশ্যই সমগ্ৰ দেশ জোকাৰি গৈছে। আমি ঘটনাটোৰ পূৰ্বে যোৱাৰ ঘটনাৰ বিতং বিশ্লেষণলৈ যোৱাৰ পূৰ্বে আপোনালোকক সেই দৃশ্যটো দেখুৱাই ল'বলৈ বিচাৰিছোঁ, যদি সম্ভৱ হয় আমি সেই দৃশ্যটো, আমাৰ সেই অচিভিঅ'টো আমি আপোনালোকক দেখুৱাম। এক দৃশ্য, সমগ্ৰ দেশ জোকাৰি যোৱা এক দৃশ্য, যিটো ঘটনাই আজি সমগ্ৰ দেশ জোকাৰি গৈছে। কিহৰ বাবে কৈছোঁ, যে যিটো ঘটনাই দেশৰ গণতন্ত্ৰত আঘাত হানিছে, যিটো ঘটনাই দেশৰ গণতান্ত্ৰিক যি পাৰিপাৰ্শ্বিকতা তাত আঘাত হানিছে। এয়া আপোনালোকে মন কৰক, আমাৰ স্ক্ৰীণত আপোনালোকে দেখিবলৈ পাইছে দীঘলীয়া শাৰী, দীঘলীয়া শাৰীৰ সমান্তৰালকৈ দেখিবলৈ পোৱা গৈছে একোটাকৈ মুৰ্গী আৰু হাতে হাতে একোটাকৈ বটল, হাতে হাতে বটল, হাতে হাতে মুৰ্গী লৈ দীঘলীয়া শাৰী পাতি মানুহ আগবাঢ়িছে। গুলপীয়া ৰঙৰ স্কাৰ্ফ ডিঙিত পৰিধান কৰা, বগা কুৰ্তা পৰিধান কৰা এজন ব্যক্তিয়ে কেমেৰাৰ সন্মুখত সেই একোটাকৈ কুকুৰা আৰু একোটাকৈ বটল তেওঁলোকক যোগান ধৰিছে। অৰ্থাৎ সুৰাৰ ৰাগীত মাতাল হওক, মদ আৰু মাংস হওক, গণতন্ত্ৰক নিজৰ বিবেকক বিক্ৰী কৰক। এতিয়া এনেধৰণেই দেখিবলৈ পোৱা গৈছে সমগ্ৰ ঘটনা। এতিয়া আহিছোঁ, যিহেতু দেখিবলৈ পোৱা গৈছে যে এই দৃশ্যকৰ আমি আপোনালোকক বিতংভাৱে ক'ম, কিন্তু এটা কথা, মুৰ্গী আৰু মদৰ বটলত আজি বিক্ৰী হৈছে গণতন্ত্ৰ। তেলেংগানাত টি আৰ এছ নেতাই মুকলিকৈ ভোটাৰৰ মাজত বিলাইছে মদ আৰু মুৰ্গী। আজি ৰাষ্ট্ৰীয় দল হিচাপে ঘোষণা হ'ব টি আৰ এছ, টি আৰ এছ অৰ্থাৎ তেলেংগানা ৰাষ্ট্ৰ সমিতি। আজিৰে পৰা কিছুদিন পূৰ্বে পুনৰ বিতৰ্কৰ আৱৰ্তত সোমাই পৰিছিল টি আৰ এছ। এতিয়া টি আৰ এছেই মুৰ্গী আৰু মদৰ বটলত আবদ্ধ কৰিছে গণতন্ত্ৰক, মুৰ্গী আৰু মদৰ বটলত বিক্ৰী কৰিছে গণতন্ত্ৰক। তেলেংগানা টি আৰ এছ নেতাই ভোটাৰক বিতৰণ কৰিছে মুৰ্গী আৰু মদৰ বটল, সুৰাৰ বটল, মুৰ্গী আৰু সুৰাৰ বটলত এতিয়া বিক্ৰী হৈ গৈছে গণতন্ত্ৰ। উল্লেখযোগ্য কথা এয়াই যে আজিৰ দিনটোত ৰাষ্ট্ৰীয় দলৰূপে স্বীকৃতি লাভ কৰিব টি আৰ এছে, টি আৰ এছ অৰ্থাৎ তেলেংগানা ৰাষ্ট্ৰ সমিতি। আৰু এই তেলেংগানা ৰাষ্ট্ৰ সমিতিয়ে আজিৰে পৰা কিছুদিন পূৰ্বে বিজেপিৰ এক সমদলত ৰাজ্যৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা গৈ উপস্থিত হৈছিল হায়দৰাবাদত, আৰু হায়দৰাবাদত টি আৰ এছ নেতাই মুখ্যমন্ত্ৰী বিজেপিৰ সেই জনসভাৰ মঞ্চৰ ওপৰত থিয় হৈ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ সন্মুখৰ পৰা মাইক্ৰফোন কাঢ়ি নি তেওঁক ভাবুকি প্ৰদান কৰিছিল। আৰু তাৰ পাছত দেখিবলৈ পোৱা গৈছিল টি আৰ এছৰ প্ৰচাৰ, টি আৰ এছ বি আৰ এছৰ সৈতে চামিল হ'বনে নাই তাক লৈও পৰ্যালোচনা অব্যাহত আছে। কিন্তু আটাইতকৈ গুৰুত্বপূৰ্ণ বিষয়টো হৈছে যে সুৰাৰ বটল আৰু কুকুৰ একোটাকৈ কুকুৰাত এতিয়া বিক্ৰী গণতন্ত্ৰ। আজিৰ দিনটোতেই যেন আপুনি থিয় হৈ ক'ব পাৰিব সেই এটা শব্দ, হাই গণতন্ত্ৰ, হাই ভোটাৰ। কেনেকুৱা এখন দেশৰ ভোটাৰ আপুনি, য'ত মুকলিকৈ কেমেৰাৰ লেন্সত আবদ্ধ হোৱাকৈ সুৰাৰ বটল আৰু কুকুৰা বিতৰণ কৰা হয়, ভোটাৰক আকৃষ্ট কৰিবলৈ কি এক, ভোটাৰক আকৃষ্ট কৰিবলৈ কি এক পৰ্যায়লৈ নামিব পাৰে ৰাজনীতিক, তাৰেই যেন এক জ্বলন্ত প্ৰমাণ টি আৰ এছৰ নেতাই মুকলিকৈ সুৰাৰ বটল আৰু একোটাকৈ কুকুৰা বিতৰণ কৰিছে। গতিকে এই মুহূৰ্তত আপোনালোকে এবাৰলৈ ভাবক, ভোটাৰক কেনেধৰণে প্ৰলোভন দিয়া হয়, কেতিয়ালৈ আৰু দেশজুৰি চলিব ভোটাৰক প্ৰলোভনৰ ৰাজনীতি। সুৰাৰ বটল বিতৰণ আৰু একোটাকৈ মুৰ্গী বিতৰণ কৰি যেন কোৱা হৈছে সুৰাৰ ৰাগীত মাতাল হওক আৰু আমাক ভোট দিয়ক, এনে জনপ্ৰতিনিধিৰ পৰা আপুনি কি আশা কৰিব পাৰে? আৰু শেহতীয়াকৈ দেখিবলৈ পোৱা গৈছে তেলেংগানাৰ বিজেপিয়ে এতিয়া আক্ৰমণৰ লক্ষ্য কৰি লৈছে টি আৰ এছক। ইয়াত কোনো দল, মত বা ৰাজনীতিৰ নিৰ্দিষ্ট এটা আদৰ্শৰ প্ৰশ্ন নিশ্চিতভাৱে আহি নপৰে, কিন্তু আজিৰ দিনটোত যিটো সময়ত মানুহে শুভ বিজয়া উদযাপন কৰিছে, ঠায়ে ঠায়ে ৰাৱণ বধ কৰা হৈছে, ৰাৱণক অসুৰৰ নাম দি, তাৰ পাছতো কিন্তু দেখিবলৈ পোৱা গৈছে সুৰাৰ বটল বিতৰণ কৰি, একোটাকৈ মুৰ্গী বিতৰণ কৰি মানুহক, ভোটাৰক প্ৰলোভিত কৰাৰ চেষ্টা কৰা হৈছে। আজিৰ এই সময়ছোৱাত আপুনি বাৰু থিয় হৈ নক'বনে হাই গণতন্ত্ৰ? কোন দেশে গতি কৰিছে দেশৰ গণতন্ত্ৰ? ভোটাৰ যদি সুৰাৰ বটল আৰু একোটাকৈ মুৰ্গীত
মুকলিকৈ প্ৰলোভন কৰিব পাৰে ভোটাৰক, তেনেহ'লে এনেধৰণৰ ৰাজনৈতিক নেতা যদি ক্ষমতালৈ আহে কি হ'ব পাৰে? এনেধৰণৰ প্ৰশ্ন এতিয়া চৌদিশে উত্থাপন হৈছে, দেশজুৰি ব্যাপক চাঞ্চল্য বিৰাজ কৰিছে। যদিও সময়ে সময়ে নিৰ্বাচনৰ প্ৰাক মুহূৰ্তত প্ৰাক নিৰ্বাচনী ৰাতিৰ কথা প্ৰায়ে আহে, নিৰ্বাচনৰ পূৰ্বৰ নিশাৰ দৰদামৰ কথা প্ৰায়েই চৌদিশে সৰব চৰ্চা চলা দেখিবলৈ পোৱা যায়, যদিও তাৰ কোনো নিৰ্দিষ্ট প্ৰমাণ নাথাকে। কিন্তু সেই কথাবোৰ সত্য বুলিয়েই বহু সময়ত মানি অহা হয়। ভোটাৰক প্ৰলোভিত কৰাৰ বাবে বিভিন্ন ৰাজনৈতিক চক্ৰই বিভিন্ন ৰাজনৈতিক দলে বিভিন্ন নতুন নতুন কৌশল আৱিষ্কাৰ কৰে। কিন্তু মুকলিকৈ সুৰাৰ বটল আৰু মুৰ্গী বিতৰণ কৰি টি আৰ এছ নেতাই যিটো দিনত ৰাষ্ট্ৰীয় নেতা ৰাষ্ট্ৰীয় দলৰূপে ঘোষিত হ'ব দলটো, সেই সময়ছোৱাতে এনেধৰণৰ কাৰ্যই এতিয়া সমগ্ৰ দেশবাসীকে হতচকিত তুলিছে কৰি, কাৰণ দেখিবলৈ পোৱা গৈছে দেশৰ সচেতন নাগৰিক সৰব হৈ উঠিছে আৰু কিমান দিনলৈ ভোটাৰক এনেধৰণে প্ৰলোভন কৰিব আৰু ভোটাৰ কিমান দিনলৈ এনেধৰণে প্ৰলোভিত হৈ থাকিব।